গাইজ আপোনালোকে যদি এসামিজ ট্ৰেডিচনেল কাপোৰৰ যদি কিবা ব্যৱসায় কৰে তেনেহ'লে আপোনালোকক মই দুখনমান দোকান আমাৰ ফেঞ্চি বজাৰৰ এড্ৰেছ দিম। তো ইয়াতে চাব পাৰে নিউ মাৰ্কেট ফেঞ্চি বজাৰত আহি কাৰোবাক খুদিলে আপোনালোকক দেখাই দিব নিউ মাৰ্কেট। নিউ মাৰ্কেটৰ ভিতৰত গ'লে আপোনাৰ বিজয়া হেণ্ডলুম নামৰ এখন মাৰ্কেট আছে, তো তাতে আপোনালোকে হেণ্ডলুম কাপোৰবোৰ হ'লচেল ৰেটত কিনিব পাৰিব। তো মই দেখাই আছোঁ আপোনালোক চাই ল'ব। এইটো হ'ল নিউ মাৰ্কেট, ইয়াৰে ভিতৰত যাই থাকিব। গৈ থাকিব গৈ থাকিব গৈ থাকিব। এইটো বিল্ডিংটো দেখিছেনে, ভিতৰত আছে বিল্ডিংটো, ইয়াৰে ওপৰত আছে। এইটো হ'ল ৰাস্তা, সেইপিনৰ পৰা সোমাই আহিলে আপুনি লেফ্ট চাইডে আছে এইটো ৰাস্তা, এইটো ৰাস্তাত সোমাই যাব লাগিব। চাই লওক এনেকুৱা দোকান আছে। এনেকৈ যাই থাকিব যাই থাকিব যাই থাকিব, তাৰপিছত এনেকুৱা চিৰি এটা পাব। ওচৰতে এনেকুৱা চাহৰ দোকান আছে, মানে তাতে বিজয়া হেণ্ডলুমৰ ওপৰতে দিয়ে এইবোৰ চাহ গেষ্টক। ওপৰত গৈ থাকিব, ফাৰ্ষ্ট ফ্ল'ৰতে আছে। এইটোহে হ'ল বিজয়া হেণ্ডলুম।
কি কি মাল আছে কটন মনি কি মেন আছে নাই নাই কইতো পারবা না Happy birthday to you, Dada. Thank you.